हेलो কোন তোমার ফোন কি কোনখন কি তুমি মোক চিনি পোৱা নাই যে মই তোমাৰ শুনো এবাৰ কলে শুনা নপোৱা নেকি মই কোনো খনক চিনি নাপাওঁ নেক্সট টাইম যাতে এবাৰো কল নাহে মাইণ্ড ইট হেল্ল' কোন মই তোমাৰ ধুনু কি মোৰ ধুনু ৰং নম্বৰত কল লগাইছা তুমি নাই মই কোনো ৰং নম্বৰত কল লগোৱা নাই মই কৈছো নহয় কোনো ধুনুক চিনি নাপাওঁ চ' ৰং নম্বৰত কল লগাইছা তুমি হেল্ল' আকৌ কিয় কৰিলা খন মোৰ নাম কেনেকৈ জানা তুমি জানো কাৰণ মই তোমাৰ ধুনু যে কোৱা পিছে ইমান দিন পিছত কিবা হেল্প লাগিছিল নেকি সৰি খন 1 years আগত তোমাক অচিনাকি বুলি অপমান কৰাৰ বাবে প্লিজ মোক ক্ষমা কৰি দিয়া মোৰ ভুল হৈ গৈছিল তোমাৰ নিচিনা এজন হট ল'ৰাক এৰি এজন কেয়াৰলেছ ল'ৰাৰ লগত যোৱাৰ বাবে মোৰ বহুত ডাঙৰ ভুল হৈ গৈছে সেইবোৰ বাদ দিয়া মই সকলো পাৰি তোমাক ক্ষমা কৰি দিলো থেংক ইউ খন আমি আকৌ একলগ হ'ব পাৰিমনে মই তোমাক এতিয়াও বহুত ভাল পাওঁ আমি আগৰ দৰে থাকিব পাৰিমনে মই জাষ্ট ক্ষমা কৰিছো বিকজ মোৰ আগত কোনোবা কান্দি থাকিলে মই চাই থাকিব নোৱাৰো চ' ক্ষমা কৰিছো বাট মই আগৰ দৰে হ'ব নোৱাৰিম আৰু মই নিবিচাৰো কিয় খন তুমি কিয় নোৱাৰা তুমিতো মোক বহুত বেছি ভাল পাইছিলা নিজৰ কৰিও বহুত বেছি কিন্তু আজি কিয় মোৰ লগত আহিব নোৱাৰিবা নিজতকৈ বেছি ভাল পাইছিলো বাট তুমি বুজি নাপালা পিছে তুমি নুবুজিবা সঁচা ভাল পোৱা মানে কি বাই মোৰ কাম আছে হেল্ল' হেল্ল' ফোন হেল্ল'